ঘোঁৰা ক'ত পাবা ঘোঁৰা ক'ত পাবা ক'ৰ পৰা আহিব সেয়াপা মানে বাবা হাঁহি থকা চেণ্ডেল পিন্ধিছা নেল পলিচো লগাইছা ষ্টাইলি চা চাহ বেটা মাছ চাহ চাহ আমাৰ বেটাৰ মুখখন কি হৈ থাকিলে চাং বেটা চাং কি ধুনীয়া মাছ ন জীয়া জীয়া পুঠি মাছ আব ভিতৰলৈ আহা এয়া জাক মাৰি আছে পুঠি মাছ দালিটো হ'ল নে নাই নে জুইচোন মাৰি থাকিলেচোন টিংটোতে বেছি ঘৰৰ দেখিছোঁ দনিকণাকেইটা কি ধুনীয়া ন ভাত বনালে আজি যদি খবৰ লওঁ কাইলৈ মাছ ওলাম দেই নমস্কাৰ জনাইছোঁ সকলোকে ৰাতিপুৱা আগবেলা ভাত চাত খাই আজৰি হ'লোঁ এতিয়া ইমান টেঙা খাওঁ খাওঁ লাগিছে পকা নাই বাৰু টেঙাটো বৰ টেঙা কাটিছোঁ খাবৰ কাৰণে ইমান ধুনীয়া গোন্ধটো নহয় ওচৰতে গান লগাই আছিলে সেইকাৰণে কপিৰাইট লাগিব বুলি এতিয়া মই ভইচ অভাৰে কৰি দিছোঁ ইমান ধুনীয়া গোন্ধাইছে টেঙাটো কমলা নিচিনাহে গোন্ধাইছে এইটো বৰ টেঙাটো ইমান ধুনীয়া গোন্ধটো কি টেঙা আচলতে বৰ টেঙা বুলিয়ে কাটিছোঁ কিন্তু ইমান বেছি ৰস ওলাই নহয় কেঁচাই হৈ আছে টেঙাটো তথাপিতো ইমান বেছি ৰস আৰু মোৰ একদম জ্বৰ হৈ আছে মাত চাত ভাগি গৈছেগৈ গাটো ঠিক নাই ভিডিঅ' কৰিব মন যোৱা নাই সেইকাৰণে খুব টেঙা খাওঁ খাওঁ লাগিছে বহুত ডাঙৰ ৰ'দ দিছে কাপোৰ কানিবিলাক ধুলোঁ অকণমান মা ভাগৰ ভণ্টি ভাগৰ মোৰো কেইটামান ধুই আহিলোঁ এতিয়া সেই টেঙা খাবলৈ লৈছোঁ হেৰি হৈ আছে তেতিয়াপা বৰকে যোৱাই নাই বাহিৰলৈ গৈ পাইছা নাপানো নাই পোৱা দূৰতে নমস্কাৰ কাপোৰ মজা লাগিব মই কাপোৰ নাই পিন্ধা বুলি কোৱা টেঙাটো ফুটিয়াবই নোৱাৰিলোঁ গোটেই ৰস ওলাই পৰে গানটো লগাই দিয়ে নহয় টেঙা কাটিব ফুটিয়াবই নোৱাৰিলোঁ গোটেই ৰস ওলাই পৰে এনেকৈ ফুটিয়াই খাব লাগিব এইকণ মই যেন তেন এৰাই লৈছোঁ জলকীয়া নিমখ ইমান বেছি ৰস সেইটো কি টেঙা নেজানো আৰু দেই বৰ টেঙা বুলি খাইছোঁ লোকে ৰাতিপুৱাৰ খাই বৈ আজৰি হ'লোঁ খানা চানা এতিয়া একদম ৰহি উলিয়াই লৈছোঁ এয়া পানী চানী নাই দিয়া কি ধুনীয়া হৈ আছে দেখিছে নাই আমাৰ মায়ে বনাই থৈছে আলহী আহিছে তাকে পানী চানী নিদিয়াকৈ আজি ৰহিকে মাৰি দিওঁ বুলি ভাবিছোঁ এইফালে স্কিন পেইণ্টিং কাম চলি আছে মানুহক লাগিছেই দৰকাৰ হৈয়ে গৈছে সেইকাৰণে ৰাতিপুৱাৰ পৰা কেইযোৰ কৰিলা ৰাতিপুৱাৰ পৰা কৈ দিয়া তিনিযোৰ আৰু বেছিহে কৰিব লাগিছিলে তুমিতো খানাও নাই খোৱা আমি খাই দিলোঁ খাই ল'বা তুমি ফুৰিবলৈও যাম তাকে
একবাৰ মাৰি দিওঁচোন এক বাতি ৰহি ঘোঁৰা ক'ত পাবা ঘোঁৰা ক'ত পাবা ক'ৰ পৰা আহিব সেয়া পা মানে বাবা হাঁহি থকা চেণ্ডেল পিন্ধিছা নেল পলিচো লগাইছা ষ্টাইলি চা